আজি ভিডিওটো আমি ভকতগাঁও দলঙৰ পৰা আৰম্ভ কৰি দিছোঁ, কাৰণ আমি ভকতগাঁও দলঙখন আপোনালোকক আগে পিছে দেখাইছোঁ। কাৰণ কিমান অসুবিধা চাওক, এখন গাড়ী গ'লে নেক্সট এখন গাড়ী মানে ক্ৰছ কৰা অসুবিধা, কাৰণ এখন চাইকেল গৈছে আগত আৰু আমি বাইক গৈছোঁ। কাৰণ বাইকখন আৰু চাইকেলখন যেনেকৈ যাব পাৰি, কিন্তু নেক্সট এখন মানে ডাঙৰ গাড়ী কেতিয়াও যাব নোৱাৰি। দেখিছেনে কোন জেগা হয় ক'ব, আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। আজি নকওঁ আমি কোন জেগাত আহিছোঁ, নিশ্চয় আপোনালোকে কমেণ্ট কৰি জনাব, নিশ্চয় জেগা নিজে চিনি পাইছে। এইটোৱে ভাল কৈছে, নিজে নিজে ঘূৰি আছো ন। নামা নামা এয়া বোলে সৰু পোৱালি উঠাহে বোলে দুটাই ন, আমি দুজনে খাওঁ, ইহঁতে নাখায়। এই আমি ইহঁতে খাবা না, এনেকৈ বোলে ভিন্দু আহিছে বোলে, দেখা দে দেখা দে এনেকৈ আহিছে। আপুনি বোলে তেনেকৈ আহিছিলে, হয় দিয়ক নহয় দিয়া, দি খুব দেৰি মাৰিব নালাগে। কোন জেগা হয় আপোনালোকে নিশ্চয় চিনি পাইছে, নিশ্চয় কমেণ্ট কৰি জনাব, কাৰণ আজি আমি নকওঁ, কাৰণ এটা সুন্দৰ লোকেশ্যন হয়। চাওক কি সুন্দৰ পৰিৱেশ, নিজৰা কি সুন্দৰ নিজৰা আছে, আৰু চাওক উপলৈ চাওক আপোনাৰ কি ধৰণৰ ঠাৰা ধাৰা পানী পৰি আছে। আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব কোন জেগা হয়। খাওক খাওক, এয়া ময়ো খাম এতিয়া অকণমান। মই লোভনী বাৰু আমি দেখুৱাই দেখুৱাই খাম নহয়, নবলি হ'ল তালৈ যামেই এতিয়া আমাৰখিনি আনন্দা কাৰণে। মাংস দিছে, দামটো হ'লে বহুত বেছি বেছি ল'লে, এনেকৈ টিগিলা টিগিলা মাংস খাতে জানো বাৰু চাব।